हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं रेज्जाक আপনাদের সাথে আরজেডকে টিউটোরিয়াল। তো এই ভিডিওতে আমি আলোচনা করিম যে মেট্রিক পরীক্ষার নয় এইটু হায়ার সেকেন্ডারি পরীক্ষা যে আগতে মেট্রিক পরীক্ষার রুটিনটো সলনি হৈছিল, এইবাৰ হায়ার সেকেন্ডারি এক্সামৰ রুটিনটো সলনি হল। সেইটোৰ বিষয়ত মই আজি আলোচনা কৰিম। তো আগৰ পুৰণা রুটিন যেটো আছিল সেইটোত চাইছে যে আপোনাৰ 14 তাৰিখত বিজনেস স্টাডিজ আছিল আৰু কেমিষ্ট্ৰি আছিল, কিন্তু সেই রুটিনটো চেঞ্জ হৈ গ'ল হায়ার সেকেন্ডারিৰ কাৰণে। এতিয়া চেঞ্জ হৈ কেমিষ্ট্ৰিটো 15 তাৰিখত গৈছে আৰু 14 তাৰিখত অনলি বিজনেস স্টাডিজটো আছে। তো এইখিনি চেঞ্জ হৈছে আৰু বাকি গোটেইখিনি একেই আছে, বাকিখিনি চেঞ্জ হোৱা নাই, কিন্তু এই এটা সাবজেক্ট চেঞ্জ হৈ গৈছে আৰু আগৰখিনি ঠিকই আছে। তো এই নতুন রুটিনটো যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ ডিসক্ৰিপশনত যাব, লিংক পাব আৰু সেই লিংকৰ পৰা এই নতুন রুটিনটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো আজিৰ আপডেট ইমানখিনি আছিল। আৰু লেটেষ্ট এনেকুৱা ধৰণৰ আপডেট পাবৰ বাবে মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি ৰাখক আৰু আপোনালোকে পাই থাকিব নতুন নতুন এক্সামৰ আপডেটগিলা পাই থাকিব। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শ্বেয়াৰ কৰি এইটো জনাই দিয়ক যে হায়াৰ সেকেন্ডারি এক্সামৰ ৰুটিনটো চেঞ্জ হৈ গৈছে আৰু নতুন ৰুটিনটো ডাউনলোড কৰি লোৱা। তো থেংক ইউ।